মই ডাষ্টবিনৰ পৰা। হয় মা, মই ডাষ্টবিনৰ পৰা কৈছোঁ। তুমি শুনি পোৱানে? মোৰ চিঞৰ, মোৰ কান্দোন, মোৰ বিষাক্ত মনৰ কথা। জানা মা, মোৰ বৰ কষ্ট হয় যেতিয়া ৰাস্তাৰ কুকুৰ, কাউৰীয়ে, মহ মাখিয়ে মোক ছিঙি ছিঙি খায়। তেতিয়া মই বহুত চিঞৰি থাকোঁ। বৰ কষ্ট হয় মা। জানা মা, মই তোমাৰ গৰ্ভত বহুত গৌৰৱ অনুভৱ কৰি আছিলোঁ। এদিন ময়ো ৰঙীন পৃথিৱীৰ এক ৰঙীন সপোনৰ সৈতে তোমাৰ সন্তান হ'ম বুলি। জানা মা, 10 মাহ 10 দিন তোমাৰ গৰ্ভৰ বন্ধ কোঠালিত সময় কটোৱাৰ পিছত এদিন মোৰ হেঁপাহ জাগিছিল তোমাৰ মুখখনি চাবলৈ। মোৰ ইচ্ছা পূৰাবলৈ যেতিয়া তুমি চটফটাই আছিলা অসহনীয় প্ৰসৱ বেদনাত, তেতিয়া মোৰ অনুমান হৈছিল ধুনীয়া পৃথিৱীখনৰ আলহী হ'বলৈ মোৰ আৰু সময় নাই। কিন্তু মোক জন্ম দিয়াৰ পাছতেই কিয় দলিয়াই দিলা ডাষ্টবিনলৈ? তোমাৰ হাত নকঁপিল নে এনে কৰ্ম কৰিবলৈ? তোমাৰ চকুত পৰা নাইনে মা? তোমাৰ এবাৰো চাব মন যোৱা নাইনে মা? তোমাৰ অকণমানো মৰম লগা নাইনে মা? তোমাৰ অনুভৱ নহ'লনে মা ময়ো মানুহ বুলি? তোমাৰ গৰ্ভত মই স্বৰ্গসুখ লৈ জীৱন যাপন কৰি কেনেকৈনো ডাষ্টবিনত থাকিব পাৰিম মই মা? তোমাৰ চকু অন্ধকাৰ কিয় হৈছিল মা? কিয় তুমি দেখিবলৈ ইচ্ছা কৰা নাই? তুমিতো মা আছিলা। তুমিওতো কোনোবা মাতৃৰ পৰাই জন্ম লৈছিলা এদিন। মোক নেদেখাকৈ পেলাই দিয়া ডাষ্টবিনত মই দেখাত ইমান বেয়া আছিলো নে মা? অ' মা, আজি মই বহুত কষ্টত আছোঁ। তথাপিও মোৰ বেয়া লগা নাই, কাৰণ তোমাৰ সুখৰ বাবে মোক বলিদান দিছা। মোৰ অবিহনেই তোমাৰ জীৱনৰ চিন্তা কৰিছা, তোমাৰ সুখৰ বাঞ্ছা কৰিছা, তাতেই মই সুখী। জানা মা, মই য'তেই আছোঁ তোমাৰ কাৰণে সদায় দোৱা কৰোঁ। যাৰ কাৰণে তুমি মোক বলিদান দিছা তাত যাতে কেতিয়াও অশান্তি নহয়। সৃষ্টিকৰ্তাই যেন সদায় সুস্থ ৰাখে তোমাক মা। মা, এবাৰ কোৱা না, মোৰ কি দুখ আছিল? মইতো তোমাক একো ক্ষতি কৰা নাছিলোঁ, মইতো একো বিচৰা নাছিলোঁ। মই কৈছিলোঁ নে মোক জন্ম দিয়া? তেতিয়াহ'লে কিয় মা, কিয় আজি মোক গেলা পচা ডাষ্টবিনত জীৱ জন্তুৰ আহাৰ বনাই এৰি দিলা? উত্তৰ দিয়া মা। উত্তৰ দিব নোৱাৰিবা মা, কাৰণ খন্তেকীয়া সুখত মচগুল হৈ তুমি হেৰুৱাই পেলালা নাৰীৰ সত্তা। লোকনিদ্ৰাৰ ভয়ত স্বাৰ্থপৰ হৈ তুমি মোক দলিয়াই দিলা ডাষ্টবিনত। কেনেকৈনো উত্তৰ দিবা মা? মইতো জাৰজ পিতৃৰ জাৰজ সন্তান, সেইবাবে মই পৰিচয়বিহীন। যাৰ বাবে তুমি মোক তোমাৰ দুগ্ধপান কৰোৱাৰ সলনি জীৱ জন্তুৰ আহাৰ বনাই দিছা ন? কিন্তু তুমিতো মা আছিলা মোৰ, কেনেকৈ পাৰিলা মোক দলিয়াই দিব?